2021 বৰ্ষত ইণ্ডিয়ান অইল কৰ্পৰেচন লিমিটেড চমুকৈ IOCL ডিগবৈৰ GNM আৰু BSc নাৰ্ছিং এণ্ট্ৰেন্স পৰীক্ষা যিসকলে দিব বিচাৰিছে সেইসকল প্ৰাৰ্থীৰ বাবে এই ভিডিঅ'টো বহুত গুৰুত্বপূৰ্ণ। ইতিমধ্যে কেণ্ডিডেট IOCL ডিগবৈৰ BSc নাৰ্ছিঙৰ এডমিট কাৰ্ড ইমেইলৰ জৰিয়তে লাভ কৰিছে আৰু যিসকল কেণ্ডিডেট দুবাৰকৈ এপ্লাই কৰিছে কিছুমান কেণ্ডিডেট এতিয়ালৈকে এডমিট কাৰ্ড লাভ কৰা নাই আৰু যিসকলে দুটা কৰ্চতে এপ্লাই কৰিছে সেইসকল কেণ্ডিডেট ৰিজেক্ট হৈছে। এতিয়া জানি লওক ইম্পৰ্টেণ্ট পইণ্টখিনি। তাৰ আগতে জানি লওক যিসকল কেণ্ডিডেট GNM নাৰ্ছিঙৰ এণ্ট্ৰেন্স পৰীক্ষা দিব সেইসকল কেণ্ডিডেটৰ পৰীক্ষা হ'ব 19 তাৰিখে আৰু এডমিট কাৰ্ড ইমেইলৰ জৰিয়তে লাভ কৰিব ডিচেম্বৰ মাহৰ 16 তাৰিখৰ পৰা এডমিট কাৰ্ড লাভ কৰিব। ইয়াতে চালক ইম্পৰ্টেণ্ট পইণ্ট, পৰীক্ষা যেতিয়া দিব যাব কেণ্ডিডেটৰ এইখিনি ডকুমেণ্টছ লৈ যাব লাগিব, চেল্ফ চাৰ্টিফিকেট কপি ডকুমেণ্টছ লৈ যাব লাগিব। প্ৰথম হ'ল ইনভলেপ, অৰ্থাৎ আমি যিটো খাম বুলি কওঁ সেই খামটো কিনিব, তাৰপিছত কিনি ইয়াতে কৈছে প্ৰপাৰলি লেবেল কৰিব দিছে। ইয়াতে চালক খামৰ ভিতৰত ডকুমেণ্টছ ভৰাই কি কি ডকুমেণ্টছ দিব লাগিব জনাই দিয়া হ'ব। খামৰ ওপৰত লিখিব লাগিব নেম অফ এক্সামিনেশ্যন, ইয়াতে লিখিব এইটো লিখাই আছে CSR N 2021, এনেকৈ লিখিব চেম টু চেম। তাৰপিছত ৰোল নম্বৰ লিখিব, এডমিট কাৰ্ডত লিখা আছে ৰোল নম্বৰ। তাৰপিছত নেম অফ দ্য ডিচিপ্লিন, ইয়াতে GNM বা BSc নাৰ্ছিং, যিসকলে BSc নাৰ্ছিং পৰীক্ষা দিব সেইসকলে BSc নাৰ্ছিং লিখিব। আৰু নেম অফ দ্য কেণ্ডিডেট, কেণ্ডিডেটৰ নাম লিখিব, এইখিনি লিখিব লাগিব ইনভলপ, অৰ্থাৎ খামৰ ওপৰত লিখিব। তাৰপিছত কাম কৰিব, ইয়াতে চেলক ইয়াতে কৈছে ডকুমেণ্টছখিনি মেট্ৰিক পাছৰ চাৰ্টিফিকেট বিচাৰিছে, মেট্ৰিকৰ ডকুমেণ্টছত য'ত জন্মৰ তাৰিখ লিখা আছে সেই ডকুমেণ্টছটো লাগিব। তাৰপিছত SC ST OBCৰ চাৰ্টিফিকেট লাগিব, যিসকলে NCL নিদিব সেইটো নহ'ব, NCL চাৰ্টিফিকেট লাগিব। তাৰপিছত ইয়াতে চেলক ইনকাম চাৰ্টিফিকেট লাগিব, এইবিলাক ইম্পৰ্টেণ্ট ডকুমেণ্টছ কাৰণ এইটো ফ্ৰী কোর্স হয়, ইনকাম চাৰ্টিফিকেট লাগে আৰু NCLটো লাগিব। তাৰপিছত ইয়াতে চেলক ক্লাছ 10 আৰু 12ৰ মাৰ্কশ্বীট আৰু চাৰ্টিফিকেট। তাৰপিছত যিসকল কেণ্ডিডেট CBSEৰ হয়, যদি CGPA আছে সেইটো গ্ৰেডত গ্ৰেডটো পাৰ্চেণ্টেজ কৰিব লাগিব, সেইসকল কেণ্ডিডেটৰ কনভাৰ্জন চাৰ্টিফিকেটটো লাগিব, এইটো ইম্পৰ্টেণ্ট। তাৰপিছত ইয়াতে উল্লেখ কৰিছে ইনকাম চাৰ্টিফিকেট লাগিব, ইয়াতে উল্লেখ কৰি দিছে, আৰু PRC লাগিব। এইখিনি হ'ল ইম্পৰ্টেণ্ট ডকুমেণ্টছখিনি, এইখিনি ইনভলপত ভৰাই লেবেল কৰিব দিছে, ইয়াতে চেলক এইখিনি তথ্য লিখিব লাগিব, এইটো বহুত ইম্পৰ্টেণ্ট। আৰু যিসকল কেণ্ডিডেট দুটা কোৰ্চত এপ্লাই কৰিছে সেইসকলে ৰিজেক্ট হৈছে কাৰণ এজন কেণ্ডিডেট দুটা কোৰ্চত এপ্লাই কৰিব নোৱাৰিব। আৰু ইতিমধ্যে বহুতে কৈছে যে BSc নাৰ্ছিঙৰ প্ৰথম এপ্লাই কৰিছিল, কৰাৰ পিছত মেইল পোৱা নাই, ইমেইল পোৱা নাই, তাৰপিছত আকৌ এপ্লাই কৰিছে, এতিয়ালৈকে এডমিট কাৰ্ড পোৱা নাই কাৰণ দুবাৰ এপ্লাই কৰিছে সেইকাৰণে এডমিট কাৰ্ড পোৱা নাই। এতিয়া কাম কৰক, এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক পাব, লিংকত ক্লিক কৰি ডিটেইলছখিনি চাব পাৰিব। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব।